আৰম্ভণিতে ব্ৰেকিং নিউজ লাডাখৰ পিছত এবাৰ অৰুণাচল সীমান্তত চীনৰ হেন চকু অৰুণাচল সীমান্তৰ গভীৰলৈ চীনা সৈন্যৰ বিচৰণ লাডাখৰ মুখ থেকে চাখোৱাৰ পিছত অৰুণাচলত সৈন্যৰ বিচৰণেৰে ভাৰতক অস্থিৰ কৰাৰ চেষ্টা চীনৰ অৰুণাচল সীমান্তৰ শক্তিশালী অৱস্থান ভাৰতীয় সেনাৰ চীনক পুনৰ সকীয়াই দিলে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে পুনৰবাৰ জনাইছো এক গুৰুত্বপূৰ্ণ প্ৰসংগ এবাৰ উত্থাপন হৈছে যে লাডাখৰ পিছত এবাৰ অৰুণাচল সীমান্তত চীনৰ হেন চকু অৰুণাচল সীমান্তৰ গভীৰলৈ চীনা সৈন্যৰ বিচৰণ আৰু লাডাখৰ পৰা মুখ থেকেচা খোৱাৰ পিছত এতিয়া অৰুণাচলত সৈন্যৰ বিচৰণেৰে ভাৰতক অস্থিৰ কৰাৰ চেষ্টা কৰিছে কপটীয়া চীনে অৰুণাচল সীমান্তত শক্তিশালী অৱস্থান কৰিছে ভাৰতীয় সেনাই চীনক পুনৰ সকীয়াই দিছে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে অৰুণাচল সীমান্তত এতিয়া চীনা সৈন্যৰ বিচৰণ যি কথা এতিয়া উদ্বিগ্ন কৰি তুলিছে কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ক আৰু ইতিমধ্যে অৰুণাচল সীমান্তত ভাৰতীয় সেনাৰ শক্তিশালী অৱস্থান কৰি দিয়া হৈছে শক্তিশালী ৰূপত এতিয়া ভাৰতীয় সেনা চীনৰ পুনৰ সকীয়নি প্ৰদান কৰিছে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে আৰু ইতিমধ্যে আমি জনাইছোঁ যে অৰুণাচলৰ সীমান্তৰ গভীৰলৈ চীনা সৈন্যৰ বিচৰণ সৈন্যৰ বিচৰণেৰে ভাৰতক পুনৰবাৰ অস্থিৰ কৰাৰ চেষ্টা কৰা হৈছে লাডাখৰ পিছত পুনৰবাৰ এতিয়া দেখিবলৈ পোৱা গৈছে যে অৰুণাচল সীমান্তত চীনা সৈন্যৰ বিচৰণ আৰু ভাৰত চীন সীমান্ত চীনা সৈন্যৰ আগ্ৰাসনক লৈ এতিয়া পুনৰবাৰ চীনক সকীয়নি প্ৰদান কৰিছে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে সাৰ্বভৌমত্ব ৰক্ষাৰ বাবে ভাৰত যিকোনো পৰিস্থিতিৰ মুখামুখি হ'বলৈ সাজু বুলি ঘোষণা কৰি সীমান্তত অব্যাহত ৰখা আগ্ৰাসী কাম কাজৰ পৰা আঁতৰি থাকিবলৈ চীনা সৈন্যক সকীয়াই দিছে ৰাজনাথ সিঙে আৰু ভাৰত চীন সীমান্তক লৈ মঙলবাৰে সংসদত বিবৃতি দি চীনক সকীয়াই দিলে প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে সীমান্তত শান্তি ৰক্ষাৰ বাবে একমত হোৱা সকলো নীতি চীনে উলংঘা কৰাৰ অভিযোগ কৰি ভাৰতৰ এক ইঞ্চি মাটিতো চীনক খোজ দিবলৈ দিয়া নহ'ব বুলি দৃঢ়তাৰে ঘোষণা কৰিছে ৰাজনাথ সিঙে যিকোনো পৰিস্থিতিৰ মোকাবিলা কৰিবলৈ সাজু আছে ভাৰত আৰু ভাৰত চীন সীমান্তত চীনা সৈন্যৰ আগ্ৰাসনক লৈ এতিয়া পুনৰবাৰ চীনক সকীয়াই দিছে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে সাৰ্বভৌমত্ব ৰক্ষাৰ বাবে ভাৰত যিকোনো পৰিস্থিতিৰ মুখামুখি হ'বলৈ সাজু বুলি ঘোষণা কৰিছে প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে সীমান্তত অব্যাহত ৰখা আগ্ৰাসী কাম কাজৰ পৰা আঁতৰি থাকিবলৈ চীনা সৈন্যক সকীয়াই দিছে ৰাজনাথ সিঙে ভাৰত চীন সীমান্তক লৈ মঙলবাৰে সংসদত বিবৃতি দি চীনক সকীয়াই দিছে প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে সীমান্তত শান্তি ৰক্ষাৰ বাবে একমত হোৱা সকলো নীতি চীনে উলংঘা কৰাৰ অভিযোগ কৰি ভাৰতৰ এক ইঞ্চি মাটিতো চীনক খোজ দিবলৈ দিয়া নহ'ব বুলি দৃঢ়তাৰে ঘোষণা কৰিছে ৰাজনাথ সিং कई जगहों पर चाइना तथा भारत के बीच एलएसी परसेप्शंस में ओवरलैप है इन क्षेत्रों में तथा बॉर्डर के कुछ अन्य इलाकों में दूसरे समझौतों के आधार पर दोनों की सेनाएं फेस ऑफ आज की स्थिति का समाधान निकालती हैं जिससे कि शांति कायम हो हमने चाइना को डिप्लोमेटिक तथा मिलिट्री चैनल्स के माध्यम से यह अवगत करा दिया कि इस प्रकार की गतिविधियां स्टेटस को यूनिलेटरली बदलने का प्रयास है और यह भी साफ कर दिया गया कि यह प्रयास हमें किसी भी सूरत में मंजूर नहीं है इस वर्ष हाल की घटनाओं में चाइनीज फोर्सेस का वायलेंट कंडक्ट सभी म्यूचुअली एग्रीड नॉर्म्स का पूरी तरह से उल्लंघन है अभी की स्थिति के अनुसार चाइनीज साइड ने एलएसी और अंदरूनी क्षेत्रों में बड़ी संख्या में सैनिक टुकड़ियां और गोला बारूद मोबिलाइज किया हुआ है मैं अपने चाइनीज काउंटर पार्ट से 4 सितंबर को मॉस्को में मिला और उनसे हमारी इन डेप्थ डिस्कशन भी हुई मैंने स्पष्ट तरीके से हमारी चिंताओं को चीनी पक्ष के सामने रखा जो उनकी बड़ी संख्या में ट्रूप्स की तैनाती और उनका एग्रेसिव बिहेवियर और यूनिलेटरी स्टेटस को बदलने की कोशिश से रिलेटेड था मैंने यह भी स्पष्ट किया कि हम इस मुद्दे को शांतिपूर्ण ढंग से हल करना चाहते हैं और हम चाहते हैं कि चीनी पक्ष हमारे साथ मिलकर काम करे वहीं हमने यह भी स्पष्ट कर दिया कि हम भारत की सॉवरेंटी और टेरिटोरियल इंटीग्रिटी की रक्षा के लिए पूरी तरह से डिटर्मिंड हैं बीते समय में भी चीन के साथ हमारे बॉर्डर एरियाज में लंबे स्टैंड ऑफ की स्थिति यह कई बार बनी है जिसका शांतिपूर्ण तरीके से समाधान भी किया गया था हालांकि इस वर्ष की स्थिति चाहे वो ट्रूप्स की स्केल ऑफ इन्वॉल्वमेंट हो या फ्रिक्शन प्वाइंट्स की संख्या हो
वो पहले से बहुत अलग है। फिर भी हम मौजूदा स्थिति के शांतिपूर्ण समाधान के लिए पूरी तरह से कमिटेड हैं। इसके साथ साथ मैं सदन को आश्वस्त करना चाहता हूं कि हम सभी परिस्थितियों से निपटने के लिए भी तैयार हैं। অসমত দৈনিক সংহাৰি ৰূপ লৈছে কৰোনা ভাইৰাছে কৰোনা মহামাৰীত মৃত্যু সংখ্যা 5 শতাধিকৰ দিশে অসম বৰ্তমানলৈকে কৰোনা আক্ৰান্ত হৈ মৃত্যু হৈছে 492 জনৰ 144,575 জনলৈ বৃদ্ধি পাইছে কৰোনা আক্ৰান্ত সংখ্যা বিগত 24 ঘণ্টাত 2409 জন কৰোনা আক্ৰান্ত চিনাক্ত কৰা হৈছে ইয়াৰে ভিতৰত গুৱাহাটীৰ 633 জন ডিব্ৰুগড়ৰ 201 জন যোৰহাটৰ 172 জন লক্ষীপুৰৰ 120 জন চিনাক্ত হৈছে কৰোনা আক্ৰান্ত শতকৰা হাৰ 7.35 শতাংশলৈ বৃদ্ধি পাইছে বৰ্তমানলৈ আৰোগ্য লাভ কৰিছে 116,900 জনে চিকিৎসাধীন হৈ আছে 29,180 জনকৈ ৰোগী আজিৰ পৰা অসম জাতীয় পৰিষদত সদস্য ভৰ্তি অভিযান ৰাজ্য 25 খনকৈ জিলাত সদস্য ভৰ্তি অভিযান আৰম্ভ কৰিব নতুনকৈ গঠন হোৱা আঞ্চলিক ৰাজনৈতিক দল অসম জাতীয় পৰিষদে সোমবাৰে আছু এ জি ৱাই চি পিৰ উদ্যোগত আত্মপ্ৰকাশ হৈছিল অসম জাতীয় পৰিষদৰ বিজেপিক উৎখাত কৰাৰ লক্ষ্যৰে গঠন হোৱা দলটোৱে অসমৰ সকলো জাতি জনগোষ্ঠী আৰু ধৰ্মৰ লোকক সামৰি নিৰ্বাচনত নমাৰ পৰিকল্পনা হাতত লৈছে ইতিমধ্যে দলটো যোগদান কৰা কেইবাজনো প্ৰাক্তন আছু এ জি ৱাই চি পি নেতাক 2-3 দিনকৈ জিলাৰ দায়িত্ব অৰ্পণ কৰি দলৰ সাংগঠনিক ভেটি শক্তিশালী কৰাৰ প্ৰচেষ্টা আৰম্ভ কৰিছে দলটোৱে নৱেম্বৰত হ'ব দলটোৰ পূৰ্ণাংগ অধিৱেশন কিন্তু ইতিমধ্যে আমি জনাইছো যে আজিৰে পৰা সদস্য ভৰ্তি অভিযান আৰম্ভ হ'ব 25খনকৈ জিলাত সদস্য ভৰ্তি অভিযান আৰম্ভ কৰিব নতুনকৈ গঠন হোৱা আঞ্চলিক ৰাজনৈতিক দল অসম জাতীয় পৰিষদে ইফালে 20 ছেপ্টেম্বৰলৈকে অপেক্ষা কৰিব কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে সকলো আঞ্চলিক ৰাজনৈতিক দলক একলগ হবলৈ 20 ছেপ্টেম্বৰলৈ বাট চাব কৃষক মুক্তিয়ে 20 ছেপ্টেম্বৰলৈ কাৰো সঁহাৰি নাপালে নিজৰ ৰাজনৈতিক দল গঠনৰ প্ৰক্ৰিয়া আৰম্ভ কৰিব কে এম এছ এছে মঙলবাৰে অনুষ্ঠিত এখন সংবাদমেলত পুনৰ আছু আৰু এ টি ৱাই চি পিক একগোট হবলৈ আহ্বান জনাই কৃষক মুক্তিয়ে জাতীয়তাবাদী শিবিৰে ঐক্যবদ্ধ হোৱাৰ ঐতিহাসিক সুযোগ হেৰুওৱা বুলি মন্তব্য কৰিছে কৃষক নেতা ভাস্কৰ শইকীয়াই ভাগ ভাগ হৈ নতুন দলে আত্মপ্ৰকাশ কৰাৰ পিছতে বিজেপি আৰু আৰ এছ এছ এতিয়া অত্যন্ত সুখী হোৱা বুলিও কটাক্ষ ভাস্কৰ শইকীয়াৰ সকলো জাতীয়তাবাদী শক্তি একলগ হলে সহজেই বিজেপিক উৎখাত কৰিবলৈ সহজ হ'ব বুলি তেওঁ উল্লেখ কৰিছে সদৌ অসম ছাত্ৰ সন্থা আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ উদ্যোগত এক ৰাজনৈতিক দলৰ জন্ম লাভ কৰিলে অসম জাতীয় পৰিষদ নামেৰে আৰু আছু আৰু এ জি ৱাই চি পিৰ এই নতুন ৰাজনৈতিক দললৈ আমি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে আমাৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ কিন্তু এই মুহূৰ্তত সমগ্ৰ অসমবাসীয়ে বিচাৰিছিল সকলোকে সাঙুৰি লোৱা এক ঐক্যবদ্ধ আপোচবিহীন আঞ্চলিক দল এয়া আছিল আজিৰ তাৰিখৰ আজিৰ সময়ৰ অসমৰ দেৱাল লিখন কিন্তু দুৰ্ভাগ্যজনকভাৱে কালি আছু আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে পৃথককৈ এটা আঞ্চলিক দলৰ নাম ঘোষণা কৰি তাৰ পূৰ্ণাংগ আহ্বায়ক সমিতি গঠন কৰি সকলোকে সাঙুৰি এটা ঐক্যবদ্ধ আপোচবিহীন আঞ্চলিক দলৰ সম্ভাৱনাক প্ৰায় নোহোৱা কৰি পেলালে সেইকাৰণে আমি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে আছু আৰু এ জি ৱাই চি পিৰ এই নতুন আঞ্চলিক দললৈ আমাৰ শুভেচ্ছা জ্ঞাপন কৰিও এই মুহূৰ্তত আমি আমাৰ আনন্দ প্ৰকাশ কৰিব পৰা নাই আমি সুখী হ'ব পৰা নাই কাৰণ আমি আন্তৰিকতাৰে বিচাৰিছিলোঁ যে আমি সকলো লগ হৈ এটা আপোচহীন আঞ্চলিক দল গঢ়ি তোলোঁ যিটো আছিল এই সময়ৰ অসমৰ আহ্বান অসম আইক বচাবৰ কাৰণে অসমীয়া জাতিক বচাবৰ কাৰণে আমি একলগ হোৱাটো আছিল সময়ৰ আহ্বান আৰু সেইবাবেই এই আহ্বান নহৈ সুকীয়াকৈ পৃথককৈ দল খোলাত আমি সুখী হ'ব পৰা নাই আমি আমাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আমি বিশ্বাস কৰিছোঁ যে সকলো শক্তি একলগ নহৈ সুকীয়াকৈ দল গঠন কৰাটো এই মুহূৰ্তৰ এক ঐতিহাসিক ভুল আৰু আমি যেতিয়া এই ঐতিহাসিক ভুলটো কৰিবলৈ কৰিছোঁ তেতিয়া দেখা পাইছোঁ যে এই কথাটোত আটাইতকৈ সুখী হৈছে বিজেপি আৰু আৰ এছ এছ আৰু আমি যদি একলগ হ'লোহেঁতেন তেনেহ'লে তেন্তে বিজেপি তেন্তে কংগ্ৰেছ আৰু এ ৱাই ডি এফ অসমৰ ৰাজনীতিৰ পৰা ধূলিচ্ছাত হৈ গুচি গ'ল কিন্তু আজিৰ তাৰিখতো আমি কৃষক মুক্তি সংগ্ৰাম সমিতি আমাৰ স্থিতিত অটল আছোঁ আমি এতিয়াও এটা দল এখন প্ৰতীক এটা প্ৰতীকৰ কথাই স্থিতিত আমি অটল আছোঁ আমি এতিয়াও সংকল্পবদ্ধ যে কংগ্ৰেছ আৰু এ আই ডি এফক বাদ দি সকলো কা বিৰোধী শক্তিক আমি একত্ৰিত কৰিম আৰু আমি অহা 20 ছেপ্টেম্বৰ তাৰিখলৈকে
আসু এজ ওয়াই সি পি আর জাতীয় পরিষদের যে আহ্বায়ক মণ্ডলী গঠন করা হয়েছে আহ্বায়ক মণ্ডলী সঁহারি লৈ অপেক্ষা করি। 20 সেপ্টেম্বরলৈকে যদি আমি সঁহারি নেপাও তেন্তে আমি কৃষক মুক্তি সংগ্রাম সমিতিয়ে সকলো জাতীয় জনগোষ্ঠীয় সংগঠন কা বিরোধী ছাত্র সমাজ কা বিরোধী শিল্পী সমাজ কা বিরোধী লেখক বুদ্ধিজীবী সমাজ সকলের লগত আলোচনাত মিলিত হম। আমি যদি অহা 20 তারিখলৈকে সঁহারি নেপাও আমি কৃষক মুক্তি সংগ্রাম সমিতিয়ে আমার নিজের যে প্রস্তাবিত রাজনৈতিক দল সেই দল গঠনের প্রস্তুতির কাম আমি আগবাম। আর ফলে নতুনকৈ গঠন হওয়া এ জে পি লৈ শুভেচ্ছা অগপর সাংগঠনিক সম্পাদক মণি মাধব মহন্তর। আসু এ জে ওয়াই সি পির অরাজনৈতিক চরিত্র লৈ শ্রদ্ধা আছে বলে মন্তব্য করে রাজনৈতিক দলটুকু রাজনৈতিকভাবে গ্রহণ করিম বলে মন্তব্য করেছে অগপ নেতাগী। অসম গণ পরিষদে যাকালি গঠন হওয়া অসম জাতীয় পরিষদলে রাজনৈতিকভাবে আমি শুভেচ্ছা জ্ঞাপন করেছো। সদৌ অসম ছাত্র সন্থা আর অসম জাতীয়তাবাদী যুব ছাত্র পরিষদে অরাজনৈতিকভাবে সামাজিকভাবে যিমানখিনি কাম করে আছে সেইখিনিক আমি অসম গণ পরিষদে শ্রদ্ধা করো। রাজনৈতিক ক্ষেত্রের যিখিনি কাম কাজ হব সেই রাজনৈতিকভাবে আমি তাক গ্রহণ করি। কিন্তু আমি বিচাৰো যে অসমৰ স্বার্থর কারণে সুরক্ষিত খিলঞ্জীয়া মানুষের কারণে সুরক্ষিত রাজনীতি করবলে সকল আগবাড়ি আহক। আমি আশা করি 10 বছৰৰ পিছত যাতে নতুন প্রজন্মর আসুয়ে আকৌ নকক যে আর একটা রাজনৈতিক দল লাগে সেটাই আমি আশা করি। যেহেতু এই দলটো কার বিরুদ্ধাচরণ করে গঠন করা হয়েছে একটা রাজনৈতিক দল হয়েছে এই দলটোয়ে আবেলি এজন নেতায় কলে যে আঞ্চলিক দলটার বাবে কা বাতিল করাটো সম্ভব নহয়। তে সংগ্রামী রাইজর কারণে প্রথমতে এনেকা একটা বার্তা দিয়াটো উচিত নহয়। আমি অসমৰ স্বার্থত কাম করে আসো আঞ্চলিক রাজনৈতিক শক্তিক শক্তিশালীভাবে আগবাই লৈ যোৱাৰ স্বার্থত খিলঞ্জীয়া মানুষের ভবিষ্যৎ সুরক্ষার স্বার্থত আর সেই কাম অসম গণ পরিষদে অসমত শক্তিশালীভাবে আগবাই লৈ যাব। আমি অসমত আঞ্চলিক রাজনীতির ক্ষেত্রে আমি বিগ ব্রাদার। আমি বিগ ব্রাদার আর একটা কথা আছে আপনাদের জানে ওল্ড ইজ গোল্ড বলে সেটাও একটা কথা আছে। আর এটা কোনবা আহিছে আমি সঁচাকে আদরণি জানাইছো শুভেচ্ছা দিছো অসমৰ ভালৰ কাৰণে কাম কৰক সকলোৱে তাত আমাৰ কাৰো একো কবলগীয়া নাই। আর যদি তেনেকে কোনো আগবাঢ়ি আহে আমি সকলোকে লওঁ। ফলে বিশ্বকর্মা পূজালৈ মাজত মাত্র কেটামান ঘণ্টা বাকি সরকার আহ্বান আর করোনার নীতি নির্দেশনা মানি এবার অনুষ্ঠুপিয়াক অনুষ্ঠিত হব বিশ্ব খনিকরার পূজা। করোনার সংক্রমণের পূজার আনন্দত এবার পড়ছে চেঁচা পানি আর বজার সময় পূজার সেই চিরকাল দেখি অহা উলহ মালহর পরিবেশ নাই। বজার ব্যবসায়ী পূজার সামগ্রী লৈ বহিছে যদিও পূর্বর দরে নাই গ্রাহকর ভিড়। মাজত মাত্র কেটামান ঘণ্টা বাকি বিশ্বকর্মা পূজালৈ কিন্তু পূর্বর দরে সেই পরিবেশ এবার নাই বিশ্বকর্মা পূজা উপলক্ষে যেহেতু চারিওফালে করোনা মহামারীর আতঙ্ক সরকারের আহ্বান আর করোনার নীতি নির্দেশনা মানি এবার অনুষ্ঠুপিয়াক আয়োজন করা হব বিশ্ব খনিকরার পূজার আর করোনার সংক্রমণের পূজার আনন্দত এবার পড়ছে চেঁচা পানি পানি আর বজার সমারতো এবার চিরকাল দেখি অহা উলহ মালহর পরিবেশ পরিলক্ষিত হওয়া নাই। বজার ব্যবসায়ী পূজার সামগ্রী লৈ বহিছে যদিও পূর্বর দরে নাই গ্রাহকর ভিড়। কেবল এবার আনুষ্ঠানিকতা রক্ষা করা হব পূজার যে রীতি নীতি আছে সেই রীতি নীতি মতে পূজা অনুষ্ঠিত করা হব কিন্তু ভক্তর আগমনের কিছু শিথিলতা থাকিব এবার যে কোভিড প্রটোকলের যুক্ত নীতি নির্দেশনা সেয়া সকলে মানি চলিব লাগিব। আর ইতিমধ্যে আমি কালির দিন দেখাইছিল যে বিশ্বকর্মা মন্দিরতো এবার পূজা আয়োজন করা হয়েছে যদিও তাত দর্শকর বা ভক্তসকলের কিছু নির্দেশনা থাকিব যত এবারত 5 জনকহে ভক্ত পূজা আগবাব পারিব। সমান্তরভাবে আমি বজারের দৃশ্য দেখাইছো এনেদরে ফল মূল নৈবেদ্য লৈ বজারত এই সকল ব্যবসায়ী বহিছে ফুটপাথত বহিছে যদিও কেতিয়া গ্রাহকর ভিড় কিন্তু দেখিলে পোৱা নাই। পূর্বর তুলনায় এবার যথেষ্ট ম্লান পাইছে উৎসবের এই বতরতো এটা ম্লান পাওয়া দেখবলে পাওয়া গেছে আনন্দ উল্লাস যেহেতু সমগ্র রাজ্যতে বর্তমান করোনা মহামারীর আতঙ্ক তার মাজতে সামগ্রী করার কিন্তু বজারতো নাই গ্রাহকর ভিড় যাক লো এটা ব্যবসায়ী সকল যথেষ্ট হতাশ হয়ে পড়া পরিলক্ষিত হয়েছে যেহেতু বিগত বহুদিন ধরে রাজ্যখনত করোনার সংহার অব্যাহত আছে আর বিগত বর্ষর তুলনায় এবার যথেষ্ট ম্লান পড়ছে এই উৎসাহ। সৰু ডাঙৰ সকলো মূৰ্তি বৰ্তমান বজাৰত উপলব্ধ কিন্তু কিনিবলৈ নাই গ্ৰাহক। আমি দেখুৱাইছোঁ দৃশ্য ইয়াৰ বজাৰ বিভিন্ন প্ৰান্তৰ দৃশ্য আমি দেখুৱাইছোঁ আপোনালোকক য'ত
ফুলৰ মালা এনেদৰে সজাই থোৱা হৈছে প্লাষ্টিকৰ মালাই হওক বা সজীৱ ফুলৰ মালাই হওক লগতে বিশ্ব খনিকৰৰ প্ৰতিমূৰ্তি নিৰ্মাণ কৰিছে পূৰ্বৰ তুলনাত এবাৰ তেওঁলোকৰ তেনেদৰে চাহিদা নাই যদিও কিছু সংখ্যক মূৰ্তি তেওঁলোকে বজাৰলৈ নিৰ্মাণ কৰি উলিয়াই দিছে যাতে দুই এপইচা তেওঁলোকে আৰ্জিব পাৰে এই ক্ষণতে কিন্তু পুৱাৰ ভাগৰ পৰা আমি আপোনালোকক জনাইছোঁ যে পূৰ্বৰ সেই উৎসাহ নাই এবাৰ আৰু বহুতে পূৰ্বতে দেখিবলৈ পোৱা যায় যে অৰ্ডাৰ দিয়ে তেওঁলোকক মূৰ্তি নিৰ্মাণৰ বাবে এতিয়াও তেনেধৰণৰ কোনো অৰ্ডাৰ লাভ কৰা নাই যিহেতু দুৰ্গা পূজাও সমাগত কিন্তু দুৰ্গা পূজা প্ৰাক্ষণত প্ৰথমতেই বিশ্বকৰ্মা পূজা আজি মাত্ৰ কেইটামান ঘণ্টা বাকী আছে বিশ্ব খনিকৰৰ পূজালৈ আৰু এইবাৰ দেখিবলৈ পোৱা গৈছে যে পূৰ্বৰ দৰে সেই উৎসাহ নাই সেই আনন্দ নাই বজাৰত সামগ্ৰী আছে কিন্তু কিনিবলৈ গ্ৰাহকৰ অভাৱ সামগ্ৰী ক্ৰয়ৰ বাবে বজাৰত ভিৰ নাই গ্ৰাহকৰ যাক লৈ এতিয়া হতাশাত ভুগিছে ব্যৱসায়ীসকলে যিহেতু এইকেইটা দিনতে তেওঁলোকে কিছু উপাৰ্জন কৰিব পাৰে সমগ্ৰ সকলো মৃৎশিল্পীসকলে অধীৰ আগ্ৰহেৰে বাট চাই থাকে এই পূজাৰ ক্ষণলৈ যাতে তেওঁলোকে পৰিয়ালটো পোহপাল দিব পাৰিব লগতে বছৰটোৰ বাবে কিছু তেওঁলোকে আৰ্থিক ধন উপাৰ্জন কৰিব পাৰিব কিন্তু বৰ্তমান দেখিবলৈ পোৱা গৈছে যে বিশ্ব খনিকৰ পূজালৈ মাজত মাত্ৰ কেইটামান ঘণ্টা বাকী আছে যদিও কোনো ধৰণৰ গ্ৰাহকৰ ভিৰ পৰিলক্ষিত হোৱা নাই মই গুঞ্জনৰ কাষলৈ গৈছোঁ গুঞ্জন আছে মহানগৰীৰ এখন বজাৰত গুঞ্জন আপোনাৰ পৰা জানিব বিচাৰিছোঁ বিশ্বকৰ্মা পূজালৈ মাজত মাত্ৰ কেইটামান ঘণ্টা বাকী আছে গতিকে বজাৰত কি দেখিবলৈ পোৱা গৈছে এইবাৰ ৰশ্মিতা প্ৰতি বছৰৰ দৰে এইবাৰো বিশ্ব খনিকৰৰ পূজাৰ আগদিনা গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানত বজাৰসমূহ বহিছে আৰু আমি বৰ্তমান উপস্থিত আছোঁ গণেশগুৰিত আৰু গোপাল বড়ো হায়াৰ ছেকেণ্ডাৰী স্কুলৰ সন্মুখত এই বজাৰখন ইয়াত বহিছে প্ৰতি বছৰৰ দৰে কিন্তু তেওঁলোকে এটা কথা কৈছে যে পূৰ্বৰ তুলনাত তেওঁলোকৰ গ্ৰাহকৰ সংখ্যা বা গ্ৰাহকৰ ইয়াত উপস্থিতি যথেষ্ট কম হোৱা বুলি তেওঁলোকে মন্তব্য কৰিছে আৰু একেমুখে তেওঁলোকে ক'ব বিচাৰিছে যে কৰোণাৰ প্ৰভাৱ এইবাৰ বিশ্বকৰ্মাৰ এই বজাৰতো পৰিছে বিশ্বকৰ্মাৰ এই সামগ্ৰীসমূহ ক্ৰয়ৰ ক্ষেত্ৰতো কিছু সামগ্ৰীৰ দাম হৈছে মই এই ফুলৰ মালা বা এই যিসমূহ সুসজ্জিত কৰি ৰখা হৈছে এই দৃশ্যৰাজি দেখুৱাম বা তেওঁলোকৰ সৈতে কথা পাতিম কিন্তু যিসমূহ মূৰ্তি ইয়াত ৰাখি থোৱা হৈছে মূৰ্তিসমূহৰ কথা মই ক'ব বিচাৰিম মূৰ্তিসমূহত যোৱা বছৰতকৈ 100 টকাকৈ বৃদ্ধি হৈছে বৃদ্ধি তেওঁলোকৰ সৈতে কথা পাতিম সমান্তৰালভাৱে পূজাৰ যিসমূহ সামগ্ৰী বিক্ৰেতা আছে তেওঁলোকৰ সৈতেও কথা পাতিম কাৰণ এইবাৰ কৰোণা মহামাৰীয়ে বিহু ঈদ সকলোতে প্ৰভাৱ পেলাইছে আৰু বিশ্ব খনিকৰ পূজাৰ লগে লগে উৎসৱৰ বতৰ আৰম্ভ যিহেতু হৈছে গতিকে উৎসৱতো কৰোণাৰ প্ৰভাৱ কিন্তু বৰ্তমানো বিৰাজমান হৈ আছে মই যিসকল মূৰ্তি বিক্ৰেতা আছে তেওঁলোকৰ ওচৰলৈকে যাম আৰু এয়া মূৰ্তি এনেধৰণে ৰাখি থোৱা হৈছে বিক্ৰীৰ বাবে কিন্তু গ্ৰাহকৰ উপস্থিতিহে তেওঁলোকে পূৰ্বৰ তুলনাত যথেষ্ট কম হোৱা বুলি তেওঁলোকে মন্তব্য কৰিছে কি কি দামৰ ক্ষেত্ৰত কেনেধৰণৰ পাৰ্থক্য আহিছে আৰু গ্ৰাহকৰ এইবাৰ কেনেকুৱা পাইছে গ্ৰাহকৰ উপস্থিতি কেনেকুৱা আছে সেই সম্পৰ্কে আপোনাৰ পৰা জানিব বিচাৰিম গ্ৰাহক আছে আহি পোৱা নাই গ্ৰাহক এতিয়ালৈকে আহি পোৱা নাই আৰু দাম এইবাৰ যাব পৰা কৰি অলপ বেছি তাৰমানে কিমান বেছি ৰেট মানে মোটামুটি ধৰক এটা পাৰ পিছত 100-150 টকা বেছি 100-150 টকাকৈ বেছি হৈ গৈছে আগৰ তুলনা এইবিলাক ধৰক 400 টকা দেখাই দিয়কচোন আমাক এইবিলাক 400 টকা এইবোৰ 400 টকা এইবিলাক আছে আপোনাৰ 600-700 টকা কিমান 600 টকা পৰিব এইবিলাক আৰু এইবিলাক ল'লে আপোনাৰ মোটামুটি 1200 ডাঙৰ আৰু এইটা হ'লে 2200 টকা গতিকে ৰশ্মিতা 100-150 টকালৈকে দাম বৃদ্ধি হোৱা বুলি তেওঁলোকে মন্তব্য কৰিছে আৰু আমি আন আন যিসকল ব্যৱসায় আছে তেওঁলোকৰ সৈতে কথা পাতিম তেওঁলোকৰ পৰা মন্তব্য ল'ম আপুনি ইয়াত সামগ্ৰী কিনিবলৈ আহিছে দামৰ ক্ষেত্ৰত কি দেখা পাইছে দাম অলপ বেছি হৈছে কাৰণ দোকান কম বা ইমানো মানে উৎপাদন খৰচ বাঢ়িছে কাৰণটো কৰোণা ভাইৰাছৰ কাৰণে মানে ব্যৱসায়বিলাক মাধমাৰ খাইছে গতিকে কি ক'ম আৰু দুখীয়াৰ দুখ নুগুছে মানে প্ৰাকৃতিকভাৱেও দিছে আৰু ৰাজনৈতিকভাৱেও দিছে আৰু সামাজিকভাৱে ব্যৱসায় বাণিজ্য একদম মানুহ নাই মানুহ ভয় কৰিছে গাঁৱৰ পৰা অহা নাই মানুহবিলাক কিছুমান উপায় নহয় মানুহবিলাকে আহিছে এতিয়া ধৰক আমি বিশ্বকৰ্মা পূজা কালি আমি শ্ৰমৰ লগত জড়িত মই নিজে শ্ৰমৰ লগত জড়িত শ্ৰমিক গতিকে আমি এতিয়া এই চৰা দামত কিনাৰ কাৰণে আমাৰ মানে সক্ষমতাই নোহোৱা হৈছে কিন্তু তেওঁলোকৰ খৰচ আছে তেওঁলোকৰো পৰিয়াল আছে দাম বাঢ়িব চব বস্তুৰে দাম বাঢ়িছে একো বস্তুৰে দাম কমা নাই দাম কমাই দিয়া কথা কৈছিল যদিও চলাহী কথাত পৰিণত হৈছে দাম বাঢ়িয়ে আছে কাৰো প্ৰতিক্ৰিয়া নাই গতিকে এইখিনিয়ে ক'লোঁ আৰু অসমৰ অসমবাসীক বা ভাৰতবাসীক
শুভেচ্ছা জানাইছো সকলে ভালে কুশলে থাকক আর বিশ্বকর্মাটো অনুষ্টুপিয়াকে হলেও হোক আর কর্ম সংস্কৃতি জিয়াই থাকুক কারণ কর্মটোয়ে কমি গেছে আমার সেইকারণে দাম বাড়ছে। ধন্যবাদ, সুন্দর বক্তব্য রাখিলে আর করোনার প্রভাব যে সর্বস্তরত পড়ছে সেই কথাকে যেন বুঝাই যাব বিচার। আমি আজি সময় ফুলের মালা যখন বিক্রি করে আছে ওসলকে যান ব্যবসায়ের ক্ষেত্র কেনে ধরনের প্রভাব পড়ছে কাস্টমার আগের তুলনাত? নাই, কাস্টমার সাই একো নাই, করোনার কারণে শেষ নাই, একো নাই কাস্টমার বলে নাই। রাতে বহি আছে 30 টাকা যাত্রা করছো, কালি দিনটি দোকান খুলছো 200 টাকা বিক্রি করছো, নাই একদম একো ব্যাপারে নাই এবছর করোনার কারণে বুড়া প্রবেশ করছে, এনেকা প্রবেশ করছে মানে কবলিকা একো নাই। কিন্তু দামের ক্ষেত্রে দাম ক্ষেত্রে তো দাম ঠিকই আছে, আগের নিচিনা দাম ঠিকই আছে, পরাবশ্যই আমি অল্প কমাবার চেষ্টা করছো দামটো, মানে কাস্টমার নাই যদিকে মালটো রাখি তো লাভ নাই একো, গতিকে চেষ্টা করছো কমাবার কারণে। আমি অবস্থা কারণ কালিরপর এই ব্যবসায় ইয়াতে করে আছে বা ফুলের মালা আদি বিক্রি করে আছে কিন্তু গ্রাহক নাই বলে মন্তব্য করেছে, আপনার মন্তব্য লো নাকি গ্রাহক নাই? গ্রাহক নাই, গ্রাহক নাই, করোনার প্রভাব মানে করোনার প্রভাব পড়েছে, মানুষ পূজা পাতাল এনেকা নকরে সেকারণে কমি গেছে আর। এয়া হয়েছে গণেশগুড়ির দৃশ্য, গণেশগুড়ির অবস্থা। মানে আপনার পরে আপনি গ্রাহক নিশ্চয়, বিশ্বকর্মা পূজা কালি অনুষ্ঠিত হব, পূর্বর নিচিনা একে ধরনের অনুষ্ঠিত নহয় যদিও এইবার কেনে ধরনের সুরকে হব অল্প যিনি যেনকা করে আর ঘরে সরে এনেকা ডাঙরকে পূজা নহয় এনেকা আমিও সুরকে করিম বলে ভাবছি করোনার কারণে, করোনাটো কমলেতো আর সব করব পারবো যিনি যি করে। গতিকে রশ্মিতা মানে পুনর কইসু যে বিহু ঈদ আদি যে ধরনের করোনার প্রভাব বিরাজমান আছে একদরে এইবার উৎসবের ক্ষেত্রতো সেই একে প্রভাব দেখবলে পাওয়া যাব, বিশ্বকর্মা বিশ্ব খনিকরের পূজার বাবেও এই দৃশ্যরাজি গণেশগুড়ি মহানগরীত বজার বহিছে, ব্যবসায়ী সকল কালিরপর ইয়াত দোকান করে আছে কিন্তু গ্রাহকে বাবে নাই। নিশ্চয় আমি ধন্যবাদ জানাইছো গুঞ্জনলৈ, দৃশ্য দেখুৱাইছে সকলে বজারলৈ আহিছে বা যিসমূহ মূর্তি নির্মাণ করেছে সেইসমূহলৈ বহিছে, যদি গ্রাহকর এতিয়ালৈকে সংখ্যা তিনি নগণ্য, অর্থাৎ আশা করা হয়েছে হয়তো পরবর্তী সময়ত গ্রাহক আহিব পাৰে কিন্তু যেহেতু বর্তমান এতিয়া এক আতঙ্কময় পরিবেশে বিরাজ করছে আর কোভিড প্রটোকল আছে গতিকে প্রটোকল মানিহে গ্রাহক আহিব পারিব বা লগতে পূজার আয়োজন করব পারিব, যেহেতু যথেষ্ট বাধা বাধ্যকতা থাকিব এবার পূজা প্রস্তুত করাটো, গতিকে দেখবলে পাওয়া গেছে যে এবার বজার পূর্বর সেই উৎসাহ নাই, সেই ম্লান নাই, যার ফলত এতিয়া ব্যবসায়ীসকল হতাশ হয়ে পড়েছে। খবর নিজাম সময় চমু বাণিজ্য বিরতি। প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈ কোভিড নেগেটিভ কিন্তু অতি শীঘ্রে হাসপাতালের পর মুক্ত নহয় তরুণ গগৈ, অতিরিক্তভাবে এসপ্তাহ জি এম সি এইচতে থাকিব লাগিব তরুণ গগৈ। পুনর্বার জানাইছো যে প্রাক্তন মুখ্যমন্ত্রী ইতিমধ্যে তরুণ গগৈ কোভিড নেগেটিভ হয়েছে, শরীর বর্তমান কোভিডের কোনো ধরনের সংক্রমণ নাই কিন্তু অতি শীঘ্রে হাসপাতালের পর মুক্ত নহয়, অতিরিক্তভাবে আর এসপ্তাহ জি এম সি এইচতে থাকিব লাগিব প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈ। জি এম সি এইচতে কিছু বিশ্রাম লওয়ার বাবে পরামর্শ আগবাইছে চিকিৎসকে, তারপরে ঘর যাবলৈ অনুমতি প্রদান করা হব কিন্তু বর্তমান আমি জানাইছো যে মুখ্যমন্ত্রী প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈ কোভিড নেগেটিভ আর অতি শীঘ্রে হাসপাতালের পর মুক্ত করে দিয়া নহয় আর অতিরিক্তভাবে এসপ্তাহ থাকার পিছতে ঘর যাবলৈ অনুমতি প্রদান করব চিকিৎসকে।